চেপ্টাৰ এটা ষ্টাৰ্ট কৰি আছোঁ আজি অনুশীলনী 2.4 ইয়াত লিখা আছে যে তলৰ কোনকেইটা বহুপদ তলৰ কোনকেইটা বহুপদ মানে কি এইকেইটা বহুপদ এক্স প্লাছ ওৱানৰ কি হয় উৎপাদক হয়নে নহয় সেইটো কৰি চাব লাগে প্ৰথম কথা হ'ল কি উৎপাদক হয়নে নহয় মানে কি উৎপাদক মানে কি এতিয়া মই যদি ইয়াত লিখোঁ যে দহ দুইৰ উৎপাদক হয়নে নহয় দহক দুইৰে হৰণ যায়নে নাযায় তাৰমানে কি দুই কাৰ উৎপাদক দহৰ এটা উৎপাদক অৰ্থাৎ ইয়াত ভাগশেষ কিমান হৈছে শূন্য অৰ্থাৎ ভাগশেষ যদি শূন্য হয় তেতিয়াহ'লে উৎপাদক আমাৰ কি হ'ব অৰ্থাৎ এই যে ইয়াত দিয়া আছে বহুপদটোক এইটোক আমি কি বুলি লৈ ল'ম পি এক্স বুলি ল'ম ঠিক আছে তো পি এক্স ইকুৱেলটো কিমান এইটো কোনটো উৎপাদক হয়নে নহয় এক্স প্লাছ ওৱানটো উৎপাদক হয়নে নহয় তো এক্স প্লাছ ওৱান ওৱান আমি কি লিখি দিম জিৰ' লিখি দিম তো এক্স ইকুৱেলটো কিমান হৈ গ'ল ওৱানটো সিফালে গুচি গ'ল মাইনাছ ওৱান হ'ল তো পি এক্সৰ জেগাত কি লিখিম মাইনাছ ওৱান লিখিম য'ত য'ত এক্স আছে তাত তাত আমি কি বহাই দিম মাইনাছ ওৱান তাৰমানে মাইনাছ ওৱান কিউব এইফালে মাইনাছ ওৱান স্কুৱাৰ মাইনাছ ওৱান আৰু এইফালে কি প্লাছ ওৱান মাইনাছ ওৱান কিউব মানে কি মই কৈছিলোঁ যে অযুগ্ম সংখ্যা থাকিলে কি হ'ব মাইনাছ চিনটো বহি যাব তো মাইনাছ ওৱান এইটো যুগ্ম সংখ্যা থাকিলে কি হ'ব প্লাছ হ'ব অৰ্থাৎ ওৱানৰ স্কুৱাৰ কৰিলে কিমান হ'ব ওৱানে হ'ব প্লাছে মাইনাছে মাইনাছ এইফালে প্লাছ আছে তো এইটো মাইনাছে প্লাছে মাইনাছ একৰ পৰা এক গ'লে শূন্য এইটো কাট খাই গ'ল মাইনাছে প্লাছে মাইনাছ ওৱান মাইনাছ ওৱান জিৰ' এইটো গ'ল তাৰমানে কি জিৰ' এতেকে এটা কি হয় উৎপাদক কি লিখিব লাগিব হয় বুলি আমাৰ লিখিব লাগিব বুজি পালা কথাটো তাৰমানে উৎপাদক হ'বলৈ হ'লে আমাৰ কি ওলাব লাগিব ভাগশেষ শূন্য হ'ব লাগিব এনেকুৱা এক নম্বৰ যোনটো অংক আছে ইয়াত আমাৰ চাৰিটা অংক দিয়া আছে তো বাকী অংকবিলাক এইটো ধৰণে কৰি চাবা মই আৰু এটা অংক কৰি দিছোঁ চাৰি নম্বৰ তাৰ ৰুট অভাৰ লগা প্ৰশ্ন এটা দিয়া আছে সেইটো মই দেখাইছোঁ চোৱা প্ৰশ্নটো কি আছে আমাৰ চাৰি নম্বৰ চাৰি নম্বৰটো কি আছে আমাৰ এক্স কিউব মাইনাছ এক্স স্কুৱাৰ টু প্লাছ ৰুট টু এক্স প্লাছ ৰুট টু তো এইটো আমাৰ কি আছে প্ৰশ্নটো আছে এইটো থাকিবই এক্স প্লাছ ওৱান ইকুৱেল টু জিৰ' এক্স ইকুৱেল টু কিমান মাইনাছ ওৱান এইফালে কি কৰিম চোৱা এই বস্তুটো যোন প্ৰশ্ন যোনটো আছে এইটোক আমি কি কৰি ল'ম পি এক্স বুলি ধৰি ল'ম পি এক্স ইকুৱেলটো কিমান হ'ব মাইনাছ ওৱান এক্সৰ জেগাত কি বহাম মাইনাছ ওৱান য'ত য'ত এক্স আছে তাত আমি কি বহাম মাইনাছ ওৱান বহাম ঠিক আছে চোৱা এইটো বহাই দিলোঁ মাইনাছ ওৱান কিউব এইটো মাইনাছ ওৱান ৰুট টু এইবিলাক যেনেকৈ আছে তেনেকৈ থাকি যাব এক্সৰ জেগাত কি বহাম মাইনাছ ওৱান মাইনাছ ওৱানৰ কিউব কৰিলে কিমান হ'ব মাইনাছ ওৱান হ'ব মাইনাছ ওৱানৰ স্কুৱাৰ কিমান হ'ব প্লাছ ওৱান হয়নে তাৰমানে এই যে ইয়াত পেকেটত আছে এইটোহে আমাৰ প্লাছ ওৱান হ'ল আৰু আগৰ পৰা মাইনাছ এটা আছে এইটো থাকি গ'ল এইটো চোৱা কি কৰিছোঁ মাইনাছে মাইনাছে কি হ'ব প্লাছ একৰ লগত দুই পূৰণ কৰিলে দুই আৰু দুই লগত ৰুটটো পূৰণ কৰিলে কিমান হ'ব ৰুটটোৱে হ'ব না আৰু এইফালে ৰুটটো চোৱা মাইনাছে মাইনাছে প্লাছ ওৱান ওৱান টু এইটো এইফালে ৰুটটো প্লাছ ৰুটটো ৰুটটো প্লাছ ৰুটটো কৰিলে কিমান হ'ব কেইটা ৰুটটো হৈ যাব দুটা ৰুটটো এটা ৰুটটো আন এটা ৰুটটো দুটা ৰুটটো কিমান হৈ গ'ল এইটো দুই এইটো এইটো কেঞ্চেল গ'ল থাকি গ'ল কি টু ৰুট টু তো আমি কি আছিলে উৎপাদক হ'বলৈ হ'লে আমাৰ কি ওলাব লাগে জিৰ' ওলাব লাগে ইয়াত জিৰ' ওলাইছে জানো জিৰ' ওলোৱা নাই তাৰমানে এই বস্তুটো এক্স প্লাছ ওৱান কাৰ উৎপাদক নহ'ব যোনটো আমাৰ প্ৰশ্ন দিয়া আছে সেই বহুপদটোৰ কি নহ'ব উৎপাদক নহ'ব তো আমি তলত কি লিখি দিম উৎপাদক নহয় বুলি লিখি দিব লাগিব বুজি পালা কথাটো ঠিক আছে দুই নম্বৰ অংকটোত এতিয়া আমি কৰিম আছে পি এক্স জি এক্সৰ এটা উৎপাদক হয়নে নহয় পৰীক্ষা কৰি চাব লাগে হয়নে তাৰমানে কি জি এক্স পি এক্সৰ উৎপাদক হয়নে নহয় একেই দুই নম্বৰ এক নম্বৰ অংকটোৰ নিচিনা একেই কি কৰিব লাগিব এই যে জি এক্স আছে এক্স প্লাছ টু ইকুৱেল কি কৰি দিম জিৰ' কৰি দিম এক্স ইকুৱেল কিমান হৈ গ'ল মাইনাছ টু হৈ গ'ল নে নাই আমি এই এক্সৰ জেগাত কি বহাই দিব লাগিব মাইনাছ টু বহাই দিব লাগিব এক্সৰ জেগাত মই কি বহাম মাইনাছ টু য'ত য'ত এক্স আছে তাত তাত কি বহাই দিব লাগিব মাইনাছ টু বহাই দিলেই হ'ল বুজি পালা নে কথাটো কি ক'লোঁ
য'ত য'ত এক্স আছে তাত তাত কি বহাব লাগিব, এই এক্সৰ মানটো বহাই দিব লাগিব। বহাই দিয়া হ'ল, এতিয়া টু কিউব মানে কি, দুই কেইটা আছে, তিনিটা, তো দুই তিনিটা পূৰণ কৰিলে কিমান হয়, আঠ হয়নে নহয়, মাইনাছ চিন থাকিলে ইয়াত কি সংখ্যা আছে, অযুগ্ম, কি চিন বহিব, মাইনাছ, মাইনাছে প্লাছে, অঁ ইয়াত স্কুৱাৰ এটা আছে, এইটোতো প্লাছ চিন আছে, এইটো তিনি, দুই স্কুৱাৰ কৰিলে কিমান হ'ব, চাৰি, আৰু মাইনাছটো কি হৈ যাব, প্লাছ হৈ যাব, মাইনাছে প্লাছে, মাইনাছ তিনি দুগুণ ছয়, আৰু এইফালে কি আছে, এক, এইফালে আঠ আছে, তিনি চাৰিগুণ বাৰ, ছিক্স প্লাছ ওৱান, এইটো কৰি লোৱা, মাইনাছে প্লাছে, মাইনাছ বাৰ মাইনাছ আঠ কিমান হ'ব, চাৰি, কি চাৰি হ'ব, ডাঙৰ সংখ্যাটোৰ আগত কি চিন আছে, প্লাছ, তাৰপিছত এইটো কৰি দিওঁ, মাইনাছে প্লাছে, মাইনাছ ছয়ৰ পৰা এক বিয়োগ কৰিলে পাঁচ, কি পাঁচ, ডাঙৰ সংখ্যাটো কি, ছয়, ছয়ৰ আগত কি চিন আছে, মাইনাছ, গতিকে কি চিন হ'ব, মাইনাছ, এইটো প্লাছে মাইনাছে, মাইনাছ, পাঁচৰ পৰা চাৰি বিয়োগ কৰিলে এক, কি এক হ'ব, মাইনাছ এক, শূন্য ওলাইছে জানো, তো শূন্য ওলোৱা নাই, গতিকে উৎপাদক হ'বনে, নহ'ব, গতিকে আমি কি লিখিম, যে এতেকে জি এক্স পি এক্সৰ কি নহয়, উৎপাদক নহয়, বুজি পালা কথাটো, কি কৈছোঁ, যদি জিৰ' নোলায় তেতিয়াহ'লে কি নহ'ব, উৎপাদক নহয় হ'ব, যদি জিৰ' ওলায় তেতিয়াহ'লে কি হ'ব, উৎপাদক হ'ব। তো দুই নম্বৰ অংকৰ কেইটা অংক আছিলে, তিনিটা, দুই নম্বৰটো কৰাই দিলোঁ, বাকী এক নম্বৰ আৰু তিনি নম্বৰ তোমালোকে মোক কৰি দেখাবা, ঠিক আছে, বহুত ইম্পৰ্টেণ্ট অংকত এইটো, প্ৰতিবাৰ পৰীক্ষাত আহি থাকে, কি আহি থাকে, প্ৰশ্নটো কি, কেৰ মান ওলোৱা, ইয়াত দিয়া আছে কি, এক্স মাইনাছ ওৱান পি এক্সৰ এটা কি হয়, উৎপাদক হয়, পি এক্স প্ৰশ্নত দিয়া থাকিব, তো পি এক্স ইকুৱেল টু কি আছে আমাৰ, এক্স স্কুৱাৰ প্লাছ এক্স কে, এইটো ইয়াৰ এটা কি হয়, উৎপাদক হয়, তেন্তে কি ওলাব লাগে, কেৰ মান ওলাব লাগে, কি কৰিম, যোনটো দিয়া থাকিব এক্স মাইনাছ ওৱান, সেইটো এক্স মাইনাছ ওৱান ইকুৱেল টু আমি লগে লগে কি লিখি দিম, জিৰ', এক্স ইকুৱেল টু কিমান হৈ গ'ল, প্লাছ ওৱান, মাইনাছ আছে সিফালে গ'লে কি হৈ গ'ল, প্লাছ হৈ গ'ল, এই এক্সৰ মানটো আমি ক'ত বহাই দিম, এই এক্সৰ জেগাত বহাই দিম, তো কি হৈ গ'ল, পি এক্স ইকুৱেল টু আমি লগে লগে কি লিখিলোঁ, জিৰ' লিখিলোঁ, পি এক্সৰ মান কিমান, এক্স স্কুৱাৰ এক্স প্লাছ কে ইকুৱেল টু কি, জিৰ', এক্সৰ জেগাত মই কি বহাম বুলি ক'লোঁ, এই মানটো, এক্স ইকুৱেল টু কিমান আছে, ওৱান, এক্সৰ জেগাত মই কি বহাম, ওৱান, এইফালে ওৱান, এইফালে কে টো আছেই, এইফালে জিৰ' হৈ গ'ল, তো ওৱান স্কুৱাৰ কিমান হ'ল, ওৱান, ওৱান কিমান, ওৱান, এইফালে কিমান, কে ইকুৱেল টু জিৰ', তো একে একে কি, দুই হৈ গ'ল, আৰু এইফালে কি আছে, কে ইকুৱেল টু কিমান হৈ গ'ল, জিৰ', গতিকে কেৰ ভেলু কিমান হ'ব, কে ইকুৱেল দুই আছে, সমান চিনৰ সিফালে গ'লে কি হ'ব, মাইনাছ টু, তো কেৰ মান কিমান পাই গ'লোঁ আমি, মাইনাছ টু, বুজি পালা কথাটো, ঠিক তেনেধৰণে ইয়াত কেইবাটাও অংক দিয়া আছে, বাকী অংকবিলাক নিজে চেষ্টা কৰি চাবা, মই দুটামান কৰি দিছোঁ, য'ত কি আছে, ৰুট অভাৰ লগোৱা আছে, দুই নম্বৰ অংকটোৱে মই দেখাইছোঁ, চোৱা দুই নম্বৰটো কি আছে, ৰুট অভাৰ আছে, দুই নম্বৰটো কি আছে আমাৰ, টু এক্স স্কুৱাৰ, টু এক্স স্কুৱাৰ প্লাছ টু এক্স প্লাছ ৰুট টু কে এক্স প্লাছ কি আছে, ৰুট টু, হ'ল, এক্স ইকুৱেল টু কিমান আছে, ওৱান, এইটো প্ৰশ্ন দিয়া আছে, হ'ল, এইটো ইকুৱেল জিৰ' লিখি দিম, তাৰমানে মই এইটো মুচি দিছোঁ, ইয়াত মই কি লিখি দিম, এটা জিৰ' লিখি দিম, হ'ল, আৰু ইয়াত মই কি বহাম, এক্সৰ মানটো ওৱান বহাব লাগিব, তাৰমানে দুই এক্সৰ জেগাত কি বহাম, ওৱান বহাম, এইটো কে এক্সৰ জেগাত কি বহাম, ওৱান, আৰু ৰুট টু, ৰুট টুৰ ভাগে লিখি দিম, এইফালে জিৰ' লিখি দিম, বুজি পালা কথাটো, এই এক্সৰ মানটো ইয়াত বহাই দিলোঁ, ক'ত বহাই দিলোঁ, এক্সৰ জেগাত বহাই দিলোঁ, তো ওৱান স্কুৱাৰ কিমান হয়, ওৱান, দুইৰ লগত এক পূৰণ কৰিলে কিমান হ'ব, দুই হ'ব, তো দুই এগুণ কিমান হৈ গ'ল, দুই হৈ গ'ল, কেৰ লগত এক পূৰণ কৰিলে কিমান হ'ব, কে এগুণ কে হ'ব, আৰু এইফালে ৰুট টু আছে, ইকুৱেল টু কিমান, জিৰ', এতিয়া চোৱা কে টো আমাৰ কি আছে, থাকি গ'ল, ৰুট টু সিফালে যাব, দুই কি হ'ব, সিফালে যাব, হয়নে, তো দুইটো প্ৰথম লৈ গ'লে আমাৰ কি হ'ব, মাইনাছ টু, প্লাছ ৰুট টু সিফালে গুচি গ'লে কিমান হ'ব, মাইনাছ ৰুট টু, হ'ল, মই যদি দুই মাইনাছ কমন লৈ লওঁ কি হ'ব, টু মাইনাছ টু প্লাছ ৰুট টু, বুজি পালানে কথাটো, মাইনাছ দুইটাতে আছে, মই মাইনাছ কি কৰিলোঁ, কমন লৈ লৈছোঁ, হ'ল, কোনোবাই কি কৰিব পাৰে, আগত ৰুট টু লিখিলেও একো অসুবিধা নাই, মানে ইয়াত ৰুট টুত যদি কিছুমান আগত লিখে, দুই যদি পিছত লিখে, তেতিয়াও আমাৰ কি হয়, ভুল নহয়, ঠিক আছে, তিনি নম্বৰত দেখাইছোঁ,
কি আছে যে সাই নম্বৰ দেখাইছো সোয়া কে এক্স স্কোয়াৰ মাইনাস থ্রি এক্স প্লাস কি আছে কে কার মান ওলাব লাগে কেৰ মান কি কৰিম বুলি কলো প্ৰথমতে ইয়াত কি লিখি দিম জিৰো লিখি দিম এক্সৰ মান কিমান আছে ওৱান এক্সৰ জেগাত কি বহাব লাগিব ওৱান বহাব লাগিব তো এক য'ত য'ত পাম তাত মই কি বহাই দিম ওৱান ইয়াত থ্ৰী এক্সৰ জেগাত কি বহাম ওৱান এইফালে কে জিৰ' হৈ গ'ল ওৱান স্কুৱাৰ মানে ওৱানেই কে লগত ওৱান পূৰণ কৰিলে কি হ'ব কে হ'ব এইটো তিনি এগুণ কি হ'ব তিনি এইফালে কে আছে ইকুৱেল টু কিমান জিৰ' কে কেইটা আছে দুটা আছেনে এটাকে আৰু এটাকে কেইটাকে হ'ল দুটাকে কি লিখিম টু কে মাইনাছ থ্ৰীটো আছে মই ইয়াত আকৌ লিখি দিছোঁ আৰু এটা লাইন লিখি দিছোঁ কেবিলাক কি হ'ব এটা ছাইডে থ'ব লাগিব থ্ৰীটো সিফালে গুচি গ'লে কি হ'ব মাইনাছ থ্ৰী আছিলে কি থ্ৰী হৈ যাব প্লাছ থ্ৰী কি হৈ গ'ল কে ইকুৱেলটো থ্ৰী আৰু দুইটো ক'ত আহি যাব তলত তো কেৰ মান কিমান হৈ গ'ল থ্ৰী বাই টু বুজি পালা কথাটো এই অংকটো প্ৰতিবাৰ আহি থাকে পৰীক্ষাত তো এই অংকটো ভালকৈ অলপ চাবা ঠিক আছে